নমস্কাৰ অসমীয়া ইউটিউব চেনেলত ঘৰ জীয়াই আপোনাক স্বাগতম জনাইছোঁ আজি আপোনালোকক পেটিকোট কি ধৰণে তৈয়াৰ কৰে তাকেই দেখুৱাব বিচাৰিছোঁ আহক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো পেটিকোট তৈয়াৰ কৰিবৰ বাবে কাপোৰৰ প্ৰয়োজন হয় দুই মিটাৰ আৰু এই দুই মিটাৰ কাপোৰটোৰ পৰাই প্ৰথমে কঁকালৰ ওপৰত যিটো বেল্ট থাকে সেই বেল্টৰ বাবে আমি পাঁচ ইঞ্চি দৈৰ্ঘ্যত এডোখৰ কাপোৰ কাটি ৰাখিব লাগিব আৰু মই এই যিটো পেটিকোট তৈয়াৰ কৰিম সেই পেটিকোটটোৰ বাবে যিটো ঘেৰা মানে যিডাল বেল্ট তৈয়াৰ হ'ব সেই বেল্টডালৰ বাবে কাপোৰ কম হৈছে গতিকে মই তাৰ বাবে এতিয়া পাঁচ ইঞ্চি পাঁচ ইঞ্চি কৰি মুঠ মই দহ ইঞ্চি দূৰত্বত মই কাপোৰ কাটি ৰাখিম মোৰ কাপোৰটো কাটি হৈ গৈছে এই যিটো মই কাপোৰ কাটিলোঁ এই কাপোৰটোৰ পৰাই কমৰৰ বাবে বেল্টডাল তৈয়াৰ কৰিম আৰু এই বেল্টডাল থাকে দুই ইঞ্চি আৰু লগতে আমাক লাগিব আধা ইঞ্চি চিলাই মাৰ্জিনৰ বাবে গতিকে আমি এডাল বেল্টৰ বাবে আমাক মুঠ কাপোৰ লাগিব পাঁচ ইঞ্চি যিহেতু পাঁচ ইঞ্চিটোক আমি দুটা ভাগ কৰিব লাগিব মানে মুকুটাই দিব লাগিব তেতিয়া আমাৰ হ'ব দুই ইঞ্চি আৰু আধা ইঞ্চি হ'ব চিলাই মাৰ্জিনৰ বাবে কমৰ বাবে কাপোৰটো কাটি ৰখাৰ পাছত পেটিকোটৰ তলৰ অংশৰ বাবে প্ৰথমেই আপোনালোকে কাপোৰটো দীঘলে দীঘলে সোঁ মাজতে দুটা ভাজ কৰক চাওক এইটো হৈছে পানা অংশ আৰু এই পানা অংশটোক মই দুটা ভাজাত ভাজ কৰিছোঁ আৰু দুটা ভজাত সমানে ভাজ কৰাৰ পাছত পুনৰ আকৌ মই এটা মুকুত দিছোঁ চাওক এয়া ওপৰৰ ফালে জইন দেখিছে এইটো আকৌ মই মাজতে সোঁ মাজতে দুটা ভাজ কৰিছোঁ আৰু এটা কথা আপোনালোকে এইদৰে ভাজ কৰাৰ আগতে প্ৰথমে আপোনালোকে পানাটো জুখি চাব আৰু পানাটো এটা ভাল মানে জোখৰ পেটিকোটৰ বাবে সদায় বিছ ইঞ্চিৰ পৰা তেইছ ইঞ্চিৰ ভিতৰত হ'ব লাগে যদি তাৰ অধিক হয় তেনেহ'লে পেটিকোটটো দীঘল লংস্কাৰ্টৰ দৰেহে হৈ পৰে গতিকে সদায় পানাটো বিছৰ পৰা বাইছ ইঞ্চিৰ ভিতৰতে ৰাখিব যদিহে অতিৰিক্ত কাপোৰ থাকে পানাটোৰ পৰা আপোনালোকে প্ৰথমে কাপোৰটো কাটি পেলাব কাপোৰটো ভাজ কৰাৰ পাছত চাওক এইফালে মোৰ চাৰিটা চাৰিটা এনেদৰে খোলা অংশ হৈছে আৰু আপোনাৰ নিজৰ ছাইডে হৈছে দুটা বন্ধ অংশ চাওক দুটা বন্ধ অংশ আৰু চাৰিটা খোলা অংশ এনেদৰে কাপোৰটো ভাজ কৰি লোৱাৰ পিছত প্ৰথমে আপোনালোকে কমৰটো নিৰ্ণয় কৰি ল'ব লাগিব মই এই পেটিকোটটো তৈয়াৰ কৰিম বত্ৰিছ ইঞ্চি বত্ৰিছ ইঞ্চি মানে কমৰ হৈছে বত্ৰিছ ইঞ্চি আৰু তাৰ লগত এক্সট্ৰা চাৰি ইঞ্চি এটা যোগ দিব লাগিব লুজিঙৰ বাবে গতিকে মোৰ টুটেল হ'লগৈ ছয়ত্ৰিছ ইঞ্চি

পাঁচ ইঞ্চি গতিকে পাঁচ ইঞ্চি দৈৰ্ঘ্যৰ দূৰত্বত মই এনেদৰে চিণ্ডি ল'ম চাওক প্ৰথমতে ওপৰৰ যিটো বন্ধ অংশ দেখিছে সেইফালে মই প্ৰথমতে পাঁচ ইঞ্চি দৈৰ্ঘ্যৰ দূৰত্বত এটা চিণ্ডি লৈছোঁ আৰু পুনৰ তলৰ ফালে চাওক তলৰ ফালে মই পুনৰ আকৌ পাঁচ ইঞ্চি দৈৰ্ঘ্যৰ দূৰত্বত এনেদৰে চিণ্ডি ল'ম চাওক মই চিনটো কেনেকৈ দিছোঁ ভালদৰে এবাৰ মন কৰক প্ৰথমে আপোনাৰ ছাইডৰ পৰা চিণ্ডি দিব ওপৰৰ ওপৰৰ অংশত পাঁচ ইঞ্চি দৈৰ্ঘ্যৰ দূৰত্বত পুনৰ তাৰ বিপৰীত ফালে আপুনি চিন দিব পাঁচ ইঞ্চিৰ দূৰত্বত আৰু যদি বুজানে ভালদৰে আকৌ এবাৰ চাই লওক মই কোনটো ছাইডৰ পৰা কেনেদৰে চিন দিছোঁ চাওক এইফালৰ পৰা দিছোঁ মই পাঁচ ইঞ্চিৰ দূৰত্বত এটা চিন দি লৈছোঁ আৰু পুনৰ ওপৰৰ ফালে মোৰ গাৰ ছাইডৰ পৰা পুনৰ পাঁচ ইঞ্চিৰ দূৰত্বত এটা চিন দি লৈছোঁ এতিয়া এই দুইটা চিন একেলগ কৰিব লাগিব আৰু এই চিন দুটা লগ লোৱাৰ এটা সহজ উপায় হৈছে প্ৰথমে আপোনালোকে যি দুটা চিন দিছিলে দুইটা চিনত হাতেৰে ভালদৰে মুকুটাই দিয়ক চাওক এনেদৰে আপোনালোকে দুইটা ছাইডে এনেদৰে চিন দুটাত এনেদৰে ধৰক এনেদৰে হাতেৰে মুকুটাই ভাঙি দিয়াৰ পিছত কাপোৰখন দাঙি দিয়ক কাপোৰখন দাঙি দিয়াৰ পাছত চাওক এতিয়া কেঁচিয়া হৈ গৈছে এতিয়া এই যিটো এনেদৰে কেঁচিয়া এটা অংশ উৎপন্ন হ'ল তাৰ ওপৰত আপোনালোকে হাতেৰে ভালদৰে আঙুলিয়ে ভালদৰে সমান কৰি দিয়ক যাতে এটা দীঘল আঁচিন পৰি যায় কাটৈ কাটিবৰ যাতে সুবিধা হয় চাওক মই কাপোৰটো ভালদৰে হাতে হাতেৰে হেঁচি দিয়াৰ পিছত মাজে মাজে এডাল দীঘল আঁচৰ সৃষ্টি হৈছে আৰু এই আঁচডালৰে পোনে পোনে কাপোৰটো কাটি দিলেই হ'ব মোৰ পেটিকোটটো কাটি হৈ গৈছে এতিয়া আমি তলৰ যিফালে জইন আছিলে সেই জইনটো প্ৰথমে কাটি ল'ব লাগিব আৰু ইয়াৰ পিছত আমি চিলোৱাৰ বাবে এই কাপোৰখিনিকে পুনৰ অলপ কাপোৰ আগা পিছা হয়তো হৈ থাকিব পাৰে সেই কাপোৰবিলাকো আমি কাটি ল'ব লাগিব মই তলত যিটো জইন পৰিছিলে সেই জইনটো প্ৰথমে কাটি লৈছোঁ চাওক চাওক এতিয়া আপোনালোকে এটা কথা মন কৰক আমি যিটো পেটিকোট কাটিলোঁ তাত কিন্তু দুটা লাইন হৈছে এটা হৈছে বেকা আৰু এটা হৈছে চিধা চাওক আপোনালোকে এইটো যিটো লাইন দেখিছে এইটো হৈছে বেকা আৰু তাৰ বিপদ দিশৰ লাইনটো হৈছে চিধা বা পোন এতিয়া আপোনালোকে কি কৰিব প্ৰথমেই এই বেকা লাইনটোৰ লগত যিটো চিধা লাইন আছিলে সেই চিধা লাইনটো সমান কৰি মিলাই দিব চব কি ধৰণে মিলাব এনেদৰে চিধা আৰু বেকা দুইটা লাইন একেলগ কৰি সমানকৈ মিলাই দিব এনেদৰে আপোনালোকে ভালদৰে মিলাই দিব আৰু এতিয়া চব ওপৰৰ আৰু তলৰ ফালে অলপ হ'লেও কাপোৰ বাঢ়ি আছে এতিয়া যিকণ কাপোৰ বাঢ়ি আছে সেই কাপোৰ কেই কেইডোখৰ কাটি দিলেই হ'ল চাওক মই প্ৰথমে ওপৰত কাটি দেখাইছোঁ চাওক এতিয়া তলৰ ফালে চাওক তলৰ ফালেও যথেষ্ট কাপোৰ বাঢ়ি আছে আৰু এই বাঢ়ি থকা কাপোৰডোখৰো আনডোখৰৰ কাপোৰৰ সমানে আমি কাটি ল'ব লাগিব আৰু এনেদৰে কাটি ল'লেহে পেটিকোটটো মানে পেটিকোটৰ দৰে হ'ব নহ'লে চিলাবলৈ অসুবিধা হ'ব এডোখৰ কাপোৰ দীঘল এডোখৰ চুটি তেনেকুৱা হ'ব গতিকে প্ৰথমেই এনেদৰে আমি কাপোৰটো মিলাই কাটি ল'ব লাগিব মোৰ এটা অংশ কাটি হৈ গৈছে আপোনালোকে আনটো অংশ ঠিক একেদৰে চাওক পুনৰ কৈছোঁ একেদৰে কাটি ল'ব প্ৰথমে আপোনালোকে চিধা বা বেকা দুইটা মুঠতে যিকোনো এটা অংশ আনি পেলাই সমানকৈ মিলাই ল'ব আৰু চাওক এনেদৰে আপোনালোকে সমানকৈ মিলাই ল'ব সমানকৈ মিলোৱাৰ পাছত আগত আৰু পিছত যি কাপোৰ বাঢ়ি আছিলে সেই কাপোৰ কেইডোখৰ কাটি ল'লেই হ'ব চাওক মোৰ তলৰ আৰু ওপৰৰ ফালে এনেদৰে কাপোৰ অলপ বাঢ়ি আছে আৰু এই বহা কাপোৰ কেইডোখৰ কাটি ল'লেহে পেটিকোটটো চিলাবলৈ সহজ হ'ব নহ'লে এনে এনেদৰে যদি চিলায় তেনেহ'লে পেটিকোটটো চিলা চিলোৱাৰ সময়ত এডোখৰ কাপোৰ বেছি আগবাঢ়ি থাকিব এডোখৰ ছুটী হ'ব তেনেকুৱা হ'ব মোৰ পেটিকোটটো সম্পূৰ্ণকৈ কাটি হৈ গৈছে আপোনালোকে দেখিছে চাগে ইয়াত চাৰিটা সৰু অংশ উৎপন্ন হৈছে আৰু দুটা ডাঙৰ অংশ প্ৰথমেই আপোনালোকে পেটিকোটটো চিলাবৰ বাবে এনেদৰে মেলি ল'ব যিহেতু আগফাল আৰু পিছফাল তেনেদৰে দুটা থাকে আগফালে প্ৰথমে আপোনালোকে মাজত মাজত এটা ডাঙৰ অংশটো পাৰি ল'ব তাৰ কিনাৰে কিনাৰে সৰু অংশ দুটা পাৰি ল'ব চাওক এনেদৰে পাৰি ল'ব এনেদৰে পাৰি ল'লে আপোনালোকৰ চিলাবৰ বাবে সুবিধা হ'ব মানে আপোনালোকে চিলোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ ভুল নহয় কিন্তু এতিয়া চিলাব কেনেকৈ এতিয়া চাওক মাজৰ যিটো অংশ দেখিছে সেই মাজৰ মাজৰ অংশটোৰ যিটো মানে যিটো কটা হৈছিলে সেই কটাটো হৈছে বেকা এইটো হৈছে বেকা কাঠ আৰু সৰু যিটো অংশ দেখিছে তাৰ এটা চাইড হৈছে বেকা আৰু এটা চাইড হৈছে চিধা বা পোন এতিয়া আপোনালোকে মাজৰ যিটো বেকা অংশ আছে সেই বেকা অংশৰ লগত সৰু অংশটোৰ পোন অংশটো জইন কৰিব লাগিব মানে তাৰ লগত চিলাব লাগিব এটা কথা মনত ৰাখিব মাজৰ বেকা অংশটোৰ লগত সৰু অংশটোৰ পোন অংশটো চিলাব লাগিব মানে এটা ছাইড বেকা হ'ব লাগিব এটা ছাইড পোন হ'ব লাগিব চাওক এইটো ছাইড দিছে আপোনালোকে বেকা আপোনালোকে কিন্তু বেকা আৰু বেকা অংশ দুয়োটা লগ লগাই চিলাই নিদিব তেনে কৰিলে পেটিকোটটো ভাল নহ'ব সদায় এটা ছাইড বেকা হ'ব লাগে আৰু এটা ছাইড চিধা হ'ব লাগে চাওক এইটো চাইড বেকা মই পুনৰ দেখাইছোঁ এইটো হৈছে বেকা অংশ মাজৰ যিটো অংশ হৈছিলে তাত দুইটা ছাইডে বেকা অংশ হৈছে আৰু যিটো সৰু অংশ আছিলে সেই অং সৰু অংশটোৰ এইটো ছাইড হৈছে বেকা আৰু ইটো ছাইড হৈছে পোন চাওক এতিয়া ডাঙৰ বেকা অংশটোৰ সৈতে সৰু অংশটোৰ পোন অংশটো লগাই চিলাই গ'লেই হ'ল আৰু এনেদৰে গোটেইকেইটা অংশই আপোনালোকে চিলাই পেলাব এতিয়া পেটিকোটৰ কমৰ অংশৰ বাবে যি কাপোৰ ব্যৱহাৰ কৰা হয় সেই কাপোৰ ডোখৰ কাটি লম চাওক এইডোখৰ মোৰ দহ ইঞ্চি দৈৰ্ঘৰ কাপোৰ আছিলে দহ ইঞ্চি দৈৰ্ঘ নহয় দহ ইঞ্চি বহল হে আৰু ইয়াক মই সমানে মাজতে কাটি লৈছো এতিয়া হৈছে পাঁচ ইঞ্চি আৰু আমি যেতিয়া কাপোৰটো চিলাম তেতিয়া এনেদৰে দুটা ভাজ কৰি চিলাব লাগিব মানে এটা চাইডত থাকিব আঢ়ৈ ইঞ্চি আৰু এটা চাইডত থাকিব আঢ়ৈ ইঞ্চি ট'টেল পাঁচ ইঞ্চি আৰু আমি যেতিয়া কাপোৰটো চিলাম যিডাল বেল্ট হ'ব সেই বেল্টডাল হ'ব দুই ইঞ্চি আৰু আধা ইঞ্চি হ'ব চিলাই মাৰ্জিন মানে চিলাওঁতে ইটো কাপোৰৰ লগত সোমাই যাব গতিকে আমাৰ মুঠ বেলডাল হ'বগৈ মানে বেলডালৰ বহলটো হ'ব দুই ইঞ্চি বেলডালৰ বহলটো এনেদৰে কাটি লোৱাৰ লগতে তাৰ দৈৰ্ঘ্যটো নিৰ্ণয় কৰি ল'ব লাগিব মই পেটিকোটটো মুঠতে মোৰ কমৰটো হৈছে ছয়ত্ৰিছ ইঞ্চি গতিকে আপোনালোকে প্ৰায় আঠত্ৰিছ ইঞ্চি দৈৰ্ঘ্যৰ এডাল বেল্ট তৈয়াৰ কৰি ল'ব বেলডাল তৈয়াৰ কৰোতে কাপোৰৰ যদি কম হয় মানে বেলডাল তাত আৰু এডোখৰ কাপোৰ জইন কৰি বেলডাল তৈয়াৰ কৰি ল'লেই হ'ব মোৰ কাপোৰ অলপ কম হৈছে গতিকে মই ইয়াৰ লগত আৰু অলপ কাপোৰ জইন কৰি ল'ব লাগিব বেলডালৰ জোখ লোৱাৰ পাছত অলপ কাপোৰ কম হৈছে চাওক ইয়াৰ পৰা মই জোখটো লৈছো প্ৰায় আঠত্ৰিশ ইঞ্চি মান হ'ব লাগে আৰু মাজৰ অংশটো দেখিছে এইটো তাত অলপ কাপোৰ কম হৈছে গতিকে এই কাপোৰডোখৰ মই জইন কৰি ল'লেই হ'ব মোৰ সম্পূৰ্ণ পেটিকোটটো কাটিয়েই হৈ গৈছে এতিয়া মই ইয়াক চিলাই দেখুৱাম চিলোৱাৰ ক্ষেত্ৰত আপোনালোকে সদায় এনেদৰে পেটিকোটটো পাৰি ল'ব আৰু চিলাবলৈ লওঁতে সদায় প্ৰথমে মাজৰ যি মাজৰ যিটো অংশ আছিলে সেই অংশটোৰ সৈতে সৰু অংশটোৰ চিধা অংশটো লগ লগাই সম্পূৰ্ণ মূৰৰ পৰা চিলাই যাব চাওক মই আপোনালোকক এতিয়া চিলাই দেখুৱাম প্ৰথমে আপোনালোকে কমৰ চাইডৰ পৰা দুইটা অংশ সমান কৰি ল'ব এইটো মোৰ কমৰ ছাইডৰ অংশটো হয় আৰু কমৰ ছাইডৰ পৰা তললৈ সম্পূৰ্ণ পোন চিলাই মাৰি চিলাই গ'লেই হ'ল আৰু এনেদৰে গোটেই পেটিকোটটোৱে ইটো সিটোৰ লগত জোৰা দি ল'ব চাওক গোটেই পেটিকোটৰ গোটেইকেইটা কাপোৰে যিকেইটা অংশ কাটিছিলে সেই গোটেইকেইটা অংশ এনেদৰে যোৰা দি গ'লেই হ'ব আৰু ইয়াত কোনো বেকা চিলাই নাই সম্পূৰ্ণ পোন চিলাই হয় মোৰ চিলাই হৈ গৈছে আৰু এনেদৰে চিলোৱাৰ পাছত চাব যে অলপ হ'লেও এনেদৰে কাপোৰ অলপ বাঢ়ি থাকে এই বহা কাপোৰডোখৰ কেঁচিয়ে সমানকৈ কাটি মিলাই দিলেই হ'ল চাওক মোৰ এইকণ কাপোৰ বাঢ়ি আছে মই ইয়াক এতিয়া এনেদৰে কাটি ভালদৰে মিলাই দিছোঁ আৰু এতিয়া পেটিকোটটো চিলাই হোৱাৰ পাছত আৰু এটা অংশ খোলা হৈ থাকে এতিয়া সেই খোলা অংশটো চিলাবৰ বাবে আপোনালোকে কমৰৰ ফালৰ পৰা চাওক মই দেখাইছো এইটো যিটো অংশ দিছে হ'ব কিন্তু তাৰ আগতে কমৰৰ ফালৰ পৰা ওপৰৰ পৰা প্ৰায় চাৰে তিনি ইঞ্চি দৈৰ্ঘৰ দূৰত্বত এটা আচ দি লব মানে এটা চিন দি লব চাওক এইটো হৈছে কমৰৰ অংশ আৰু যিটো চিন দিছিলে সেই চিনটো চোৱাকৈ আপোনালোকে কাপোৰটো সম্পূৰ্ণ মুকুটাই চিলাই দিব যাতে ভিতৰৰ সূতাসমূহ ওলাই নাহে চাওক এনেদৰে আপোনালোকে মুকুটাই চিলাই দিলেই হ'ব মই আপোনালোকক চিলাইয়ো দেখাইছোঁ এইটো এনেদৰে আপোনালোকে দুইটা চাইডেই চিলাই দিব এইটো হৈ গৈছে মোৰ চিলাই এতিয়াও কিন্তু পেটিকোটটো সম্পূৰ্ণ জইন হৈ যোৱা নাই এটা ছাইড এতিয়াও খোলা হৈ আছে এনেদৰে খোলাকৈ খুলি খোলা হৈ থকা অৱস্থাতে আমি চাওক এনেদৰে পাৰি দিছোঁ পাৰিডালত পুনৰ ওপৰৰ ফালে অলপ এনেদৰে বেকা হৈ থকা দেখিছে সেই কাপোৰখিনিও অলপ কেঁচিৰে কাটি ভালদৰে মিলাই দিব আৰু এনেদৰে মিলোৱাৰ পাছত ইতিমধ্যে যিডাল বেল্ট তৈয়াৰ কৰি ৰাখিছিলে সেই বেল্টালৰ লগত এই কাপোৰখন চিলাই যাব লাগিব চাওক প্ৰথমে আপোনালোকে বেল্টডালৰ এটা মূৰে ভালদৰে চিলাই ল'ব যাতে সূতাসমূহ ওলাই নাহে মোৰ চিলাই হৈ গৈছে এতিয়া এই বেল্টালক সমানে দুটা ভাগত ভাগ কৰি লব মানে জাপি পেলাই তাক হাতেৰে ভালদৰে হেচি ল'ব যাতে মাজত এডাল আঁচ বহি যায় আৰু যিডাল বেল্ট তৈয়াৰ কৰিছিলে এতিয়া পেটিকোটটো প্ৰথমতে চিধা কৰি ল'ব চাওক ভিডিঅ'টোত ভালদৰে মন কৰক পেটিকোটটো চিধা কৰি ল'ব আৰু যিডাল বেল্ট বনাইছিলে সেই বেল্টাল উল্টা কৰি ল'ব আৰু কিনাৰে কিনাৰে আধা ইঞ্চি দৈৰ্ঘ্যৰ দূৰত্বত কিনাৰে কিনাৰে চিলাই গ'লেই হ'ল এইটোও চিধা চিলাই হয় এনেদৰে আপোনালোকে গোটেই পেটিকোটোৱে চিলাই পেলাব মানে কমৰ অংশটো যিডাল বেল্ট তৈয়াৰ কৰিছিলে সেই বেল্টালৰ লগত চিলাই দিব মোৰ ইতিমধ্যে চাওক পেটিকোটটো উল্টা হৈ আছে কিন্তু বেল্টডাল চিধা হৈ আছে এতিয়া পুনৰ পেটিকোটটো চাওক কি ধৰণে দেখাইছো এতিয়া পেটিকোটৰ যিটো চিধা চাইড আছিলে সেই চাইডত বেল্টাল পুনৰ এনেদৰে এটা ভাজ কৰি মুকুটাই কিনাৰে কিনাৰে চিলাই যাব

মই আপোনালোকক চিলাই দেখাইছো চাওক আৰু আপোনালোকে যিটো চিলাই মাৰিব বেলডালৰ একেবাৰে কাষে কাষে চিলাব আৰু এনেকৈ আপোনালোকে দুটা চিলাই মাৰিব এটা কাষে কাষে আৰু এটা তাৰ অলপ ওপৰত ইয়াত দুটা চিলাই দেখিছে এটা হৈছে তলত আৰু এটা হৈছে তাৰ অলপ ওপৰত এনেদৰে আপোনালোকে গোটেই বেলডাল বেলডালতে চিলাই দিব এইটো মোৰ প্ৰায় পেটিকোটটো চিলাই হৈয়ে গৈছে এতিয়া আপোনালোকে যিটো খোলা অংশ হৈ আছিলে এতিয়া ভালদৰে মূৰ দুটা লগ কৰিব সমানে সমানে লগ কৰাৰ পাছত এতিয়া যিটো চিলাবলৈ আছিলে সেই চিলাবলৈ বাকী থকা অংশটো চিলাই দিলেই হৈ গ'ল মই আপোনালোকক চিলাই নেদেখাওঁ এইটো বুজিব পাৰিছে নিশ্চয় এনেদৰে আপোনালোকে বাকী আছে পেটিকোটৰ পাতলিটো চিলাবলৈ লোৱাৰ আগত প্ৰথমে আপোনালোকে পেটিকোটৰ দৈৰ্ঘটো এবাৰ নিৰ্ণয় কৰি ল'ব যদিও আগতে আপোনালোকে জোখমাখ লৈ ৰাখিছিলে হলেও শেষবাৰৰ বাবে আকৌ এবাৰ মেজাৰমেণ্টটো লৈ ল'ব চাওক মই আৰু দৈৰ্ঘ্য়টো নিজা কথা আপোনালোকৰ কিমান দীঘল ৰাখে সেইটো সম্পূৰ্ণ নিজা কথা মই চৌত্ৰিছ ইঞ্চি ৰাখিম আৰু অলপ বাঢ়ি আছে চাওক প্ৰায় ডেৰ ইঞ্চিমান কাপোৰ বাঢ়ি আছে সেই বাঢ়ি থকা কাপোৰডোখৰকে মই মুকুতাই পাতলি তৈয়াৰ কৰিম মই চৌত্ৰিছ ইঞ্চি দৈৰ্ঘ্য দূৰত্বত এটা চিন দি লৈছোঁ আৰু ছয়ত্ৰিছ ইঞ্চি দৈৰ্ঘ্য দূৰত্ব চিন দিয়াৰ পাছত যিখিনি কাপোৰ বাকী ৰৈছিলে সেইটো মই পুনৰ জোখ লৈ লৈছোঁ আৰু যিটো জোখ পাইছিলোঁ সেই জোখৰ মতে মই পুনৰ আঁতৰে আঁতৰে তেনেদৰে বহুতকেইটা দাগ দি লৈছোঁ যাতে মোৰ পাতলিটো চিলাবলৈ সুবিধা হয় চাওক এতিয়া মই পাতলিটো আপোনালোকক চিলাই দেখাম আৰু এটা কথা পাতলিটো আপোনালোকে চিলাওঁতে সদায় পোনকৈ চিলাই নিদিব মই ভিডিঅ'টো যেনেধৰণে দেখাইছোঁ সম্পূৰ্ণ পেটিকোটটো যিদৰে ৰাউণ্ড হৈ আছে অলপ বেকা হৈ আছে ঠিক তেনেদৰে পাতলিটো অলপ বেকা কৰি চিলাই যাব মই পাতলিটো আপোনালোকক চিলাই দেখাইছোঁ চাওক পাতলিটো প্ৰথমতে আপোনালোকে মুকুটাই ল'ব আৰু কাষে কাষে চিলাই গ'লেই হ'ল চাওক আপোনালোকে পেটিকোটৰ পাতলিটো অলপ মুকুটাই ল'ব মুকুতাই তাৰ কাষে কাষে চিলাই গ'লেই হ'ল চাওক আৰু আপোনালোকে চিধা হাতেৰে টানি কিন্তু পেটিকোটৰ পাতলিটো চিধা কৰি নেপেলাব পাতলিটো যিধৰণে অলপ বেকা হৈ আছে আপোনালোকে চিলনিটো ঠিক তেনেদৰে অলপ বেকা বেকাকৈ মাৰি যাব লাগিব এয়া মোৰ চিলাই হৈ গৈছে চাওক আপোনালোকে মোৰ সম্পূৰ্ণ পেটিকোটোৱেই চিলাই হৈ গৈছে এতিয়া আপোনালোকক মই পেটিকোটটোৰ লগত যিডাল ৰছী ব্যৱহাৰ কৰে সেই ৰছীডাল তৈয়াৰ কৰি দেখুৱাম ৰছীডাল তৈয়াৰ কৰিবৰ বাবে ভিডিঅ'টো দেখুওৱাৰ ধৰণেৰে দুইটা ছাইডে কাপোৰখনৰ দুইটা ছাইডে এনেদৰে মুকুতাই দিব আৰু মুকুটাই পুনৰ মাজত আকৌ এটা ভাঁজ দিব আৰু এই ভাঁজটোৰ ওপৰে ওপৰে চিলাই গ'লেই হ'ব আৰু এটা কথা এই যিডাল মই ফিটা ব্যৱহাৰ কৰিছোঁ এইডাল প্ৰায় ডেৰ ইঞ্চিৰ বহলৰ হয় আৰু দৈৰ্ঘটো নিজা কথা আপুনি কিমান লয় কিন্তু বহলটো প্ৰায় ডেৰ ইঞ্চিমানৰ হ'ব লাগে চাওক মই আপোনালোকক এতিয়া চিলাই দেখাইছোঁ এইডাল মোৰ চিলায়ো হৈ গৈছে এনেদৰে আপোনালোকে চিলালেই হৈ যাব মোৰ সম্পূর্ণ পেটিকোটটো তৈয়াৰ কৰি হৈ গৈছে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক ধন্যবাদ